নমস্কার, আপোনালোকক মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকক ক'ম যে ভাগৱত গীতাৰ 1 নং অধ্যায়ৰ প্ৰথম শ্লোক অৰ্থাৎ তাৰ বিৱৰণ মানে ব্যাখ্যা। আহকচোন জানো গীতাত কি বুলি উল্লেখ আছে প্ৰথম অধ্যায়ত। প্ৰথম অধ্যায়ত সুধিছে ধৃতৰাষ্ট্ৰই সঞ্জয়ক সুধিছে, কাৰণ সঞ্জয়ে গোটেই মহাভাৰতৰ যুদ্ধখন তেওঁ নিজ চকুৰে ধৃতৰাষ্ট্ৰৰ ওচৰত থাকিও তেওঁ দেখিব পাৰিছে। তেওঁৰ তপোবলৰ ফলত এয়া সম্ভৱ হৈছে। সঞ্জয়ে হৈছে কুৰুক্ষেত্ৰ যুদ্ধৰ একমাত্ৰ চাক্ষুষ মানে সাক্ষী। ধৃতৰাষ্ট্ৰই সেয়েহে সঞ্জয় সুধিছে যে যুদ্ধৰ ক্ষেত্ৰত ধৰ্মভূমি কুৰুক্ষেত্ৰত যুদ্ধৰ ইচ্ছাত একত্ৰিত হোৱা মোৰ তথা পাণ্ডু পুত্ৰই কি কৰি আছে মানে কি কৰিলে। ধৃতৰাষ্ট্ৰই জানে তেওঁ যদিও চকুৰে নেদেখা আছিল কিন্তু তেওঁ মন আৰু মগজুৰে অন্ধ কেতিয়াও নাছিল। তেওঁ জানিব পাৰিছিল যে ধৰ্ম আৰু সত্যৰ ফালে যোন থাকে সি সদায় সত্যৰ আৰু জয়ী হয়ে, কাৰণ স্বয়ং ভগৱান প্ৰভু কৃষ্ণ তেওঁৰ পাণ্ডুৰ ফালে তেওঁৰ লগ দিছিল, কাৰণ পাণ্ডুসকল আছিল সত্যৰ ফালে। আৰু ধৃতৰাষ্ট্ৰই এই কথা স্বয়ং জানিছিল, কাৰণ তেওঁ জানে ভগৱান কৃষ্ণ য'ত আছে সেয়া সত্যৰ সদায় হয় আৰু সত্যৰ ফালে তেওঁ সদায় লগ দিয়ে। ধৃতৰাষ্ট্ৰই ভালদৰে জানিছিল যে তেওঁ যুদ্ধৰ পৰিণতি যে বিষম হ'ব সেয়া তেওঁ ভালকৈ জানিছিল। তেওঁৰ ধৰ্মৰ ফালে নাছিল সেইটো তেওঁ জানে, কৃষ্ণ যে সদায় ধৰ্মৰ ফালে আছে সেইটো তেওঁ ভালকৈ জানিছিল। তেওঁ জানিছিল শান্তিৰ ঠাইত তেওঁ অশান্তিক যে আমন্ত্ৰণ কৰিছিল আৰু তেওঁ এয়া কৰিছিল মাত্ৰ পুত্ৰৰ মায়াত। ঠিক যেনেদৰে আমি সাংসাৰিক মায়ামোহত বন্দী হৈ কেতিয়াবা অতীতত বা বৰ্তমানত কৰা ভুল ঠিক ভৱিষ্যতৰ ফালে আঁকোৱালি লওঁ, কাৰণ ভৱিষ্যতত আমাৰ সেই অতীতত হৈ যোৱা বেয়া কামবোৰে ভৱিষ্যতত আৰু বৰ্তমানত বহুত বেয়াকৈ প্ৰভাৱ পেলায়। তাৰেই বিৱৰণ আৰু তাৰেই যেন ব্যাখ্যা ভগৱান কৃষ্ণই গীতাৰ যোগেদি মানুহক ইয়াকে বুজাব বিচাৰিছে। সত্য আৰু ধৰ্ম একেটাই বস্তু, সেয়ে ভগৱান শ্ৰীকৃষ্ণই গীতাত কৈছে ধৰ্ম আৰু সত্যৰ কাৰণে তেওঁ যুগে যুগে অৱতাৰ ল'ব, গ্লানি পৃথিৱীৰ পৰা তেওঁ নাইকিয়া কৰিব। সেয়ে সদায় সত্যৰ লগত মানুহ থাকিব লাগে। গীতাৰ প্ৰথম অধ্যায় আপোনালোকক অসমীয়াতে ব্যাখ্যা কৰি জনাবলৈ আৰু বুজাবলৈ চেষ্টা কৰিলোঁ। আপোনালোকৰ যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিল তেতিয়াহ'লে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব প্লিজ।